হওক এজন সাধারণ যুবকৰ অসাধারণ কিছু কৰ্মৰাজিয়ে এতিয়া ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আৰু আজি আমি আহি উপস্থিত হৈছো ছয়গাঁওৰ বামুনীগাঁওত আৰু ছয়গাঁও বামুনীগাঁওৰ যুবক আজি বিক্ৰমজিৎ দাস আৰু তেওঁৰ কাষত আমি বৰ্তমান আহি উপস্থিত হৈছো আৰু বিক্ৰমজিৎ দাস এজন পেছাত সংবাদকৰ্মী আৰু আমি পোনপ্ৰথমতে ND24 দৰ্শকসকলক পোনে পোনে দেখুৱাবলৈ লৈছো কি দৰে তেওঁ অসাধারণ কৰ্মৰাজি ইয়া তেওঁ দাঁতেৰে তেওঁ এডাল ৰছী ইয়াত বান্ধি কেনেদৰে এখন যি মালবাহী ইয়াত গাড়ী আছে তেওঁ টানিবলৈ সক্ষম হৈছে আৰু এয়াই নহয় তেওঁ বিভিন্ন ধৰণৰ কৰ্মৰাজি কৰা পৰিলক্ষিত হৈছে আৰু আমি ND24 দৰ্শকসকলক পোনে পোনে দেখুৱাবলৈ লৈছো বামুনীগাঁও প্ৰীতিপুৰৰ যুৱক এয়া যুৱ সংবাদকৰ্মী বিক্ৰমজিৎ দাস আৰু তেওঁ বিভিন্ন ধৰণৰ ইতিমধ্যে কৰ্মৰাজিয়ে তেওঁ ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আৰু আমি তেওঁৰ সৈতে পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিছোঁ আপোনাৰ কাষলৈ আহিছোঁ আপুনি খুব এটা অসাধাৰণ কাম কৰিবলৈ সক্ষম হৈছে কেনেকুৱা ধৰণে এই কামটোৰ প্ৰতি আগ্ৰহী হ'ল বা কেনেকুৱা ধৰণে আগবাঢ়িছে অকণমান জনাওক হয় প্ৰথমতে সমূহ অসমবাসীক বা আমাৰ ND24ৰ সমূহ সৰ্বাংশিক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ এই যাত্ৰাটো বহুদিনৰ পৰা মোৰ পৰিকল্পনা আছিলে যে মই কিবা এটা কৰিম বা অসমবাসীক কিবা এটা কৰি দেখুৱাম তেনেকুৱা মনত বহুত ভাৱ আছিলে আৰু ঠিক তেনেদৰে মই ভাবিলোঁ বহুত দেখিছোঁ টিভিত দেখিছোঁ মোবাইলত দেখিছোঁ বহুত ইউটিউব কিবাকিবি এইবিলাকত দেখিছোঁ যে মানুহে কিবা নহয় কিবা এটা কৰে নাৰিকল চেলাই গাড়ী টানে কিবা কৰে এনেকুৱা বহুত দেখিছোঁ তেতিয়া মই নিজে নিজে ভাবিছিলোঁ যে মই কিবা এটা কৰিম তেনেকৈ মই প্ৰথম অৱস্থাত মই নাৰিকলৰ বাকলি এৰাটোৱে মই ট্ৰাই কৰিছিলোঁ কিন্তু ঠিক তেনেদৰে গাড়ীখন ট্ৰাই কৰিলোঁ বহুবাৰ ট্ৰাই কৰাৰ পিছত এতিয়া মানে গাড়ীখন মই টানিব পৰা হ'লোঁ আপোনালোকে দেখিছে মই কাৰ টানিলোঁ এতিয়া আজি মই চাৰিচকীয়া মালটনা টানিলোঁ আৰু লাহে লাহে যাতে মই বহুত ডাঙৰ ডাঙৰ গাড়ী টানিব পাৰোঁ আমাৰ অসমবাসীৰ কাৰণে যে কিবা এটা মানে গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ সেইটো মোৰ চেষ্টা আছে অঁ ঠিক আছে হয় মই পোনপ্ৰথমতে ND24 দেখো দৰ্শকসকলক পোনে পোনে দেখুৱাবলৈ লৈছোঁ এইডাল হৈছে ৰছী আৰু এই ৰছীডালেৰে তেওঁ যি বৃহৎ আকাৰৰ এই গাড়ীখন আছে তেওঁ খুব ওজনৰ গাড়ীখন তেওঁ টানি আনিবলৈ সক্ষম হৈছে তেওঁৰ যি দাঁতৰ বা তেনেকুৱা ধৰণৰ শক্তিৰে আৰু আমি তেওঁৰ সৈতে কথা পাতিবলৈ লৈছোঁ আপোনাৰ কেনেকুৱা ধৰণৰ আৰু পৰিকল্পনা আছে আগন্তুক সময়ত যদি অকণমান জনায় আগন্তুক পৰিকল্পনা বহুত আছে মোৰ আমাৰ অসমৰ নাম লগতে অসমৰ লগতে ভাৰতবৰ্ষৰ নাম কঢ়িওৱাৰ কাৰণে মই যেন বহুত ডাঙৰ প্লেটফৰ্ম এটা পাওঁ এই সুবিধাটো পাওঁ সেইকাৰণে বহুত হেঁপাহ আছে যদি কিবা কাৰণত পাই যাওঁ তেতিয়াহ'লে মই যথেষ্ট কষ্ট কৰিম যে অসমৰ কাৰণে নাম কঢ়িওৱাৰ কাৰণে আৰু যদি সাধাৰণ মানুহে কৰিবলৈ লয় এই কামখিনি হয়তো কিছু তেওঁলোকে সমস্যাত পৰিব পাৰে এই ক্ষেত্ৰত কি জনাব আপুনি কেনেকুৱা ধৰণৰ আপুনি এই ভিডিঅ'টো চোৱাৰ পিছত মানে এই বাতৰিটো চোৱাৰ পিছত কেনেকুৱা ধৰণে আগবঢ়া উচিত কোনোবাই যদি চেষ্টা কৰে এইখিনিতে মই কৈছোঁ যে মোৰ এই ভিডিঅ'টো যিসকলে চাই আছে তেওঁলোকক মই বিনম্ৰ অনুৰোধ কৰিছোঁ এনেকুৱা অসম্ভৱ কাম আপোনালোকে কেতিয়াও চেষ্টা নকৰিব কাৰণ আপোনাৰ দাঁত ভাঙি যাব পাৰে বা দাঁতৰ বা ডিঙিৰ নিশ্চয় কিবা এটা প্ৰব্লেম হ'ব পাৰে কাৰণ তেনেকুৱা মোৰ হৈছে সেইকাৰণে কৈছোঁ সেই হেৰি কাৰণে কৈছোঁ মই কাৰণ মই যেতিয়া প্ৰথম বহুদিন চেষ্টা কৰিছিলোঁ মোৰ এই পিছফালৰ নাৰ্ভবিলাক এই নাৰ্ভবিলাক বহুত বিষাইছিলে মোৰ ডিঙিৰ বিষটো প্ৰায় ছমাহমান আছে ভালে হোৱা নাছিলে বহুত ডক্টৰক চিকিৎসা কৰিছোঁ কিবা কৰিছোঁ তথাপিও মই চেষ্টা কৰিছোঁ মই হাৰ মনা নাই তেনেদৰে মই অভ্যাস কৰিছোঁ কৰোঁতে কৰোঁ এতিয়াও শ্লাইট বিষায় আজি যে এইমাত্ৰ টানিছোঁ সাধাৰণ বিষাইছে অনুভৱ কৰিছোঁ কিন্তু বেছি নহয় সেইকাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ এনেকুৱা কামত যাতে আপোনালোকে মানে সাহস নকৰে ঠিক আছে ধন্যবাদ জনাইছোঁ হয় তেওঁ কঠোৰ অনুশীলনৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু এয়া কঠোৰ অনুশীলনৰ পিছতহে এই কাম সম্ভৱ হৈ উঠে আৰু যি তেওঁ গাড়ী টানিছে ইয়াৰ সমান্তৰালকৈ তেওঁ চাইকেল দাঁতেৰেই চাইকেল দাঙিব পাৰে আৰু যি নাৰিকলৰ বাকলিও তেওঁ গুচোৱা পৰিলক্ষিত হৈছে আমাৰ সৈতে ইয়াৰ স্থানীয় ব্যক্তি আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ কাষলৈ আহিছোঁ আপোনালোকৰ কাষৰে এজন যুৱক এনেকুৱা ধৰণৰ কাম কৰিছে আপোনালোকে কি দেখিছে অকণমান আচৰিত ক'ব লাগিলে আমাৰ কাৰণে এটা গৌৰৱীয় কথা যিটো ইমান ৱেটৰ গাড়ী এখন টানছে মানে ভাবিব লগা কথা আৰু মানে ভৱিষ্যত ভাল হওক ইয়ে কামনা আৰু ঠিক আছে ধন্যবাদ জনাইছোঁ হয় এনেদৰেই যি স্থানীয় ৰাইজ আছে তেওঁলোকো যথেষ্ট এই ঘটনাক লৈ সমগ্ৰ তেওঁলোকো আচৰিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এয়া কঠোৰ অনুশীলনৰ পিছতহে সক্ষম হৈ উঠিছে যি বিক্ৰমজিৎ দাস তেওঁ কঠোৰ অনুশীলনৰ পিছতহে এই কাৰ্য তেওঁ কৰিবলৈ সম্পাদন কৰিবলৈ সক্ষম হৈছে আৰু আমি আজি ND24ৰ দৰ্শকসকলক এই আজি বামুনীগাঁও প্ৰীতিপুৰৰ যুৱক বিক্ৰমজিৎ দাসৰ যি অসাধাৰণ প্ৰতিভা বা তেওঁ যি ধৰণৰ কাৰ্যকলাপ কৰি আছে আমি ND24ৰ দৰ্শকসকলক পোনে পোনে দেখুৱাবলৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।